নৃত্যশিল্পী মেঘৰঞ্জনী মেধিৰ এটা নতুন ভিডিঅ'লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ। ৱৰ্ল্ড মিক্স চেনেলৰ পৰা স্বাগতম জনাইছোঁ। চেনেলটোত প্ৰথমবাৰ যদি ভিজিট কৰিছে ছাবস্ক্ৰাইব কৰি ল'ব, বেল আইকনটো প্ৰেছ কৰি দিব। অভিনেতা কিশোৰ দাসৰ মৃত্যুত সমগ্ৰ অসমবাসী মৰ্মাহত হৈছে, ভাঙি পৰিছে অসমৰ শিল্পী সমাজ আৰু দুখত ভাঙি পৰিছে মেঘৰঞ্জনী মেধিও। শব্দহীন হৈ পৰিছে মেঘৰঞ্জনী মেধিও। তেওঁ মাথো ক'লে, বৰ সোনকালে ক'লেগৈ ভাইটি, তোমাৰ আত্মাৰ শান্তিৰ বাবে প্ৰাৰ্থনা জনাইছোঁ। মেঘৰঞ্জনী মেধিৰ উপস্থিতিত গুৱাহাটীৰ সুৰ সংগম বুলি অনুষ্ঠানটোত হোৱা এটা ৱৰ্কশ্বপৰ কেইটামান মুহূৰ্ত চাওঁ আহকচোন। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো সম্পূৰ্ণ চাই লাইক এটা কৰি দিব, লগতে লিখি দিব কমেণ্ট বক্সত আপোনাৰ এটা সুন্দৰ কমেণ্ট। অভিনেতা কিশোৰ দাস আৰু মেঘৰঞ্জনী মেধিৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ৱৰ্ল্ড মিক্স চেনেলৰ পৰা আপোনালোকলৈ জনালোঁ আন্তৰিক ধন্যবাদ।